Hello everyone, আমি খান পিকে সাইকিয়া Parijat Nursery Jorhat পৰা কৈ আছে তো আমি আপোনাকে পিকে সাইকিয়া হিচাপে আমাৰ একটা পোল্ট্ৰি ইন্ডাস্ট্ৰিৰ লগতে ইনভলভ আমাৰ একটা ফাৰ্ম থাকিছে এটো আমি 86 পৰা ৰান কৰি আছে তো আপনি বহুত মানুহ নাগালেণ্ডে আমাক এটো পৰা জানে পিকে সাইকিয়া নামতে জানে আৰু আমি 88 89 পৰা নাগালেণ্ডে ৰেগুলাৰলি স্পেশালি ইন মুককচং ডিস্ট্ৰিক্টে আমি পোল্ট্ৰি সামানটো আমি সাপ্লাই কৰি থাকিছে বাচ্চা খান সাপ্লাই কৰিছে পোল্ট্ৰি ফিড বি সাপ্লাই কৰিছে আৰু ফিনিশ বাৰ্ড বি আমি সাপ্লাই কৰিছে বেছি সাল তাৰ পাছত আমি একটা নাৰ্সাৰী বি স্টাৰ্ট কৰিছে এটো বি আমি 86 পৰা স্টাৰ্ট কৰিছিলে হলে বি এটো বাবা খান ৰান কৰিছে স্টাৰ্টিং পৰা আৰু পিছত আমি এটো 2017 পৰা আমি ফুল ফেজেড ফুল টাইম আমি এটো নাৰ্সাৰীটো ৰান কৰি আছে তো আমি ভাবিছে যে আমি পোল্ট্ৰি ইন্ডাস্ট্ৰি থাকা পৰা আমাৰ কিছু নলেজ আছে পোল্ট্ৰি লিটাৰ পৰা পোল্ট্ৰি যেটো লিটাৰ থাকে না এটো লিটাৰ আমি ইয়াত আপুনি দেখাব পোল্ট্ৰি লিটাৰ আমি আপোনাৰ লগতে কেনেকৈ ইউজ কৰিব লাগে ভাবিছে আমি এটো আপোনালোকে বেনিফিটস খানটো শিকাই দিব তো আপনি খানটো কেমিক্যালটো বেছি পছন্দ নকৰে তাতে আমি নাগালেণ্ড জানে তাৰ মানুহটো কেমিক্যাল দিবলৈ তো টান পায় বাট দে ওয়ান্ট টু গো ফৰ দ্য অৰ্গেনিক তো অৰ্গেনিক আজি খান নট অনলি হিয়াৰ হোল ওয়াৰ্ল্ডে অৰ্গেনিকটো আজিকালি বেছি পপুলাৰ আছে তো অৰ্গেনিক মেনুৰ ভিতৰতে 3-4টা অপচন আপোনাৰ হাতে থাকিছে এটা হল পোল্ট্ৰি লিটাৰ এটা হ'ল যে আপোনাৰ পিগাৰী মুকচংটো বেছি পপুলাৰ আৰু থাৰ্ড হৈছে আপোনাৰ যেটো আপোনাৰ কাউডাং তো কাউডাংটো পাবলৈ তো দিগদাৰী কাৰণ আপোনাৰ তাতে কিমান কাউৰ পপুলেশ্যন নাই তো এটো পৰা আপুনি কাউডাং বি বেছি পাবলৈ আপোনাৰ দিগদাৰী সেকেন্ডলি যেটো পিগাৰী লিটাৰ আছে তাতে একটা প্ৰবলেম থাকে যে ওয়ার্মস লাগা প্ৰবলেমটো তাতে থাকি যায় আপনি যদি ক্ৰপতে হালে ক্ৰপ পৰা আপোনাৰ টেপম স্পেশালি আপোনাৰ পেট ভিতৰলৈ যাব পাৰে আৰু আপোনাৰ হেলথ এফেক্ট কৰিব পাৰে বাট ইন অল কেसेছ সেফেষ্ট যেটো আপোনাৰ প্ৰডাক্ট আছে এটো হৈছে আপোনাৰ পোল্ট্ৰি লিটাৰ আপোনাৰ ওচৰত এটা সেফ প্ৰডাক্ট আছে তো কিন্তু কথাটো হৈছে পোল্ট্ৰি লিটাৰটো আপুনি ডাইৰেক্ট ইউজ কৰিব নোৱাৰে বা ডাইৰেক্ট ইউজ কৰিব নালাগে তো ফাৰ্স্ট যেটো বেনিফিট আছে এটো পোল্ট্ৰি লিটাৰ লগা যেটো বেনিফিট আছে এটো হৈছে কাউডাং পৰা যদি আপুনি কম্পেয়াৰ কৰি থাকে 3 টাইমছ ৰিচাৰ ইয়াতে নাইট্ৰজেন 3 টাইমছ বেছি থাকে তো ইয়াৰ আপোনাৰ কামটো জলদি হয় সেকেন্ড থিং পোল্ট্ৰি ফাৰ্মতে তাইখান চুনাটো ইউজ কৰে তো চুনা ইউজ কৰিলে কি হয় যে মানে এসিডিক সয়েল আছে এসিডিক সয়েলটো আপোনাৰ অ্যালকালাইন সয়েল হৈ যায় মানে আপোনাৰ যদি খাটা থাকে কিবা ফ্ৰুটস কাটো খাটা থাকে এটো ভাল হ'বলৈ চান্স থাকে প্লাস মাটি খান বি সফট হৈ যায় তো এটো বি আপোনাৰ একটা বেনিফিট থাকিছে থাৰ্ড হৈ গল কি আপুনি যেটো সডাস্ট লগতে আপুনি খান ইউজ কৰি থাকে তো সডাস্ট যেটি আপোনাৰ ইয়াতে কম্পোজ হয় পোল্ট্ৰি লিটাৰ লগতে কম্পোজ হৈ যায় তো এটো বি একটা মেনিউৰ আছে এটো বি আপোনাৰ লগতে ভাল কাম কৰিব পাৰে আৰু আমি আসামতে আমিতো ৰাইচাছ লগতে আপুনি দিয়ে আৰু কমাৰ্শিয়াল যেটো ফাৰ্ম থাকে তাতে আপুনি বাল্কতে আপুনি সদায় পাই থাকে বাল্কটো বেলেগ মেনিউৰ আপুনি পাবলৈ দিগদাৰী কাৰণ কাউডাংটো আপোনাৰ ওচৰত ইমান নাথাকে আৰু পিগাৰী লিটাৰ তেবি আপোনাৰ ইমান সেফ নহয় কাৰণ পিগাৰী লিটাৰতে আপুনি জানে তাতে ওয়ার্মস লাগা প্ৰবলেম থাকিব পাৰে স্পেশালি ক্যাৰট যদি আপুনি ক্ৰপ কৰে তেলে তাত পৰা আপোনাৰ ওয়ার্মসটো কান বডিতে যাব পাৰে কিন্তু পোল্ট্ৰি লিটাৰ এটো সেফ আছে এটো পইণ্ট পৰা না এটো কাৰণে আপুনি হালিব পাৰে সেকেন্ডলি আপুনি যিমান পার্মানেন্ট যিমান গছ আছে পার্মানেন্ট গছ কান্টেটো আপুনি ডাইৰেক্টলি বি দিব পাৰে বাট আই সাজেষ্ট যদি ইজ পসিবল আপুনি এটো কম্পোজ কৰি কিনে দিলে বেছি ভাল আৰু এনে বাহাৰতে পেলাই থাকিলে এটোতে স্মেল ওলাই থাকে স্মেল ওলাই থাকিলে প্ৰবলেম হয় এটো পৰা আপুনি কম্পোজ কৰি কিনে গাধা কৰি কিনে যদি আপুনি ৰাখে তেলে ভাল খালি ৰিমাইন্ড ওয়ান থিং একটা জিনিস আপুনি মনত ৰাখিব ওচৰতে যদি কোনো তালাব বা কোনো পন কিবা থাকিলে এটা ওচৰতে আপুনি এটো মাটিতে কেতিয়াও কম্পোজ নকৰিব তাৰ পানীটো নিচৰ পৰা যাই কিনে তালাব লাগা পানীটো বেয়া কৰি দিব এটো কিপ ইন মাইন্ড ইন দ্যাট ওয়ে আদারওয়াইজ আপনি কাল্টিভেট কৰাৰ পিছতে বি এটো আপুনি দি কিনে হালি কিনে আপুনি ৰাখিব পাৰে ফৰ এনি কমাৰ্শিয়াল ক্ৰপ বা আপুনি ভেজিটেবলতে আপুনি এটো হালিব পাৰে আৰু পাৰ্মানেন্ট প্লান্টস কান্তে ডাইৰেক্টলি বি দিব পাৰে একো দিগদাৰী নাই বাট কিপ ইন ওয়ান মাইন্ড সিন্স বিকজ ইট ইজ 3 টাইম ৰিচাৰ ইন নাইট্ৰজেন তো আপুনি কোৱান্টিটি সদায় কমটি দিব বাট ওয়ান থিং আই সাজেষ্ট যে আপুনি কোনো ইনডোৰ প্লান্টস স্পেশালি তো বেছি কেতিয়াবা নিদিব বেছি দিলে তো ৰিস্ক হ'ব পাৰে হাৰ্ড প্লান্ট কান্তে ঠিক আছে বাট সফট প্লান্ট কান্তে ৰিস্ক হ'ব পাৰে এটো পৰা আপুনি কেতিয়াবা বেছি নিদিব আপুনি স্পেশালি আপুনি কম্পোজ যাব পাৰে বা ভাৰ্মি কম্পোজ আপুনি যাব পাৰে পোল্ট্ৰি লিটাৰ দিব পাৰে পাৰ্মানেন্ট ইনডোৰ প্লান্টস হ'লে হাৰ্ড প্লান্টে দিব পাৰে বাট ইন লেসাৰ কোয়ান্টিটি সদায় কমটি দিব তো আমি ভাবিছে এনেকৈ আপুনি যদি পোল্ট্ৰি লিটাৰটো আপুনি ইউজ কৰে আপুনি খান বেনিফিট পাব আৰু এনে ফেলাই দিয়া সামান আপুনি ইউ ক্যান টেক ইন গুড ইউজ আৰু এনেকা কৰি কিনে আপোনাৰ ক্ৰপ বি ভাল হ'ব আৰু যদি আপোনাৰ ইনফৰমেশ্যনটো আপুনি ভাবিছে তো আপোনাৰ কাৰণে বেনিফিচিয়েল ডেফিনেটলি আমাৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰিব আৰু আমি এনেকা কৰিলে আমি নেক্সট টাইম আপোনাৰ লগতে এনেকা ভিডিঅ' শ্বেয়াৰ কৰিবলৈ আমি খান বি এনকাৰেজ হ'ব সো থ্যাংক ইউ ফৰ টুডে